नमस्कार बंधुसकल एचएन हेपा यूट्यूब चेनेल ले स्वागतम जानालो मोर घर जेतु के पश्चिम कार्बियांग लो आरो पश्चिम कार्बियांगते आसे लांगपी जलविद्युत प्रकल्प एकिदिन हुआ नयाने पे बोखुनो फल लांगपी जलविद्युत प्रकल्पर जिखन गेट हेखन गेट भांगिसे बुली आमी गम पाइसिलु आरो मनर माजा जथेष्ट भय आसिल हे हे आजि मोर खते आसे आमार तपन सार तपन सेट्री डांगरी आइसे ते खते आही पलाय ए डेम तु नो असलते की होइसे डेम तु खसा भांगिसे निकि बा कोनखिनि अंखनो भागिसे तार किसु कथा जानी बोले निजर मन थका भय तो सुधरण तो आतरा बोले मैं आज इतना उपस्थित हलोहि और यार सौ भिडिओ कर प्रयास करे चाक प्रकृत डेम तो भांगिसे ने डेमत कि पानी आसे बर्तमान कौनखिन अंकनों भांगिसे ताके चाहिए एक जगत आई उपस्थित हल चाय थक हेपा ये लांगपी नदी बांध जार सहाय नदी पानी प्रयोजन अनुसार धरी रख पारि पारि साधारण नदी एखन खरसूता अंशर भर एने बांध सजा है भौगोलिक तथा भूतात्विक विषद जरिप कर पाशन बांधर सठिक स्थान पानी धारण क्षमता बांधर उच्चता आदिबूर निर्णय कर शक्ति उत्पादन लिमिटेड चमुक ए पी जि सी एल परचालना कर हाथीडुबी 100 मेगावाट शक्ति उत्पन्न हुआ जलविद्युत केन्द्र नगण्य अंश विद्युत आम नपाव जद समय समय खुल दिया अतिरिक्त पानी आमक बारुक क्षति कर एक दिन हुआ प्रबल बरखुण फलते जी भूमिस्खलन हल अपना देखी से यार ऊपर एन मैं ऊपर ये कि आपर ये घर आसे निकी वाल आ न जी वाल मैं एन भांगी आ न पकार वाल आ पकार जी पकार वाल एन सम्पूर्ण भांगी आ डेम तो मैं का पालह आगले जाबले जत्न करम इतना पहाड़ एधलिया माटिबूर भांगी आ गए बुका हो गए खोज काढ़ जगह ना और मैं जी रास्त आसो ये रास्ता तो मैं फाट मिली आस गए भय है আপোনালকে দেখি আচৰিত হ'ব আপোনালকে দেখা এই পাহাৰখনৰ এই ডাঙৰ ডাঙৰ পাথৰবোৰ আহি বাগৰি বাগৰি আহি পৰি আছেহি আৰু ওচৰলৈ যাবলৈ যথেষ্ট ভয় লাগিছে কোন মুহূৰ্তত ইয়াৰ পৰা প্ৰকাণ্ড পাথৰ এটা বাগৰি আহিব পাৰে তাৰ কোনো থিৰতা নাই এয়া চাওক নদী বান্ধটোৰ এটা ফাল কেনেকৈ ওলাই পৰিল দুটা পাহাৰ সংযোগ কৰি নিৰ্মাণ কৰা বান্ধটোৰ এটা ফাল সম্পূৰ্ণ উন্মুক্ত হৈ পৰিছে প্ৰবল ভূমিস্খলনৰ ফলত ऊपर अहरह बगरी अह माटी और प्रकांड शिलर कथम्पी पान रक्षा कर ऊल्ज सक्षम है इंटर निरापत्ारक्षी खूब कम समय भरते ऊपर आपको जी देखा खूब कम समय भरते गोटे आम डेम तो बंद हो जा सम्भावना आए पहाड़ पर जी हार माटि पाथर डाँर डाँर पाथर नामी आई से आसते डेम तो भांगी ना जाए डेम तो कोनो कारणते नाभांगे कि यार पिछर पर्यात जो बरखुण आए तीन देखा मैं जी देखा आपन देखा ये माटि रास्ता तो सम्पूर्ण रूप भांगी गए डेम तो बंद हो जाए जीतुक निूज चेनेलबूर आम देखी
প্রকৃতার্থে কি হয়েছিল তাকে সাবলে এই জায়গাখানি পালোহি আর ইয়ার পরিস্থিতি দেখি সচাকে মই ভয়ভীত হয়েছো স্যার আপনার কেন অনুভব হয়েছে দেখি আরো বেশি ভয়ভীত ভয়ভীত হয়েছে মানে কেন ইয়ার পিছত যদি আকো বরখন আহা মানে বরখন যদি আহে বরখন যদি আহে নিশ্চয় খহি পড়িব গোটেই পাহাড় মানে হয়তো ড্যাম তো না ভাঙে কিন্তু ড্যামৰ যেটো কাখৰ মানে যেটো আপোনালকে ফাট মেলা দেখিছে এই ফাটটো সম্পূৰ্ণ হয়তো বহি যাব পাৰে বহি যাব সম্পূৰ্ণ বহি যাব বহি যাব পাৰে আৰু ইয়াৰ পৰা পিছৰ পৰ্যায়ত কেনেকুৱা পৰিস্থিতি হ'ব লাগে আপোনালকে অনুমান কৰি লওক এই ড্যামটো টোটেল হাতখন দেখিলো দুৱাৰ মানে হাতখন স্লুইচ গেট এই হাতখন গেটৰে প্রায় দুখন গেট মানে ভূমিস্খলনের ফলত ডাঙর পাথর মাটির ফলত বন হয়ে গেছে বর্তমান বরষুণ একেবারে নাই বরষুণ নহতে যিখিনি পানি আছে মানে ধরে লোক ওয়ালর গাঁথনির লগত যিখিনি অতিরিক্ত পানি আছে সেই পানিখিনি ইয়াত পড়ি আছে দেখিছে রাস্তা কিমান কিমান তললে নামি গেছে দেখিছে এই পকা রাস্তা আসলে এই পকা রাস্তার বহু তললে নামি গেছে খুব ভয়ে ভয়ে এই জায়গাখিন মানে উপস্থিত হয়েছো আর মই ব্যাক ক্যামেরা করে দেখাইছো কিমান উপর পা এই বহি গেছে প্রায় প্রায় 15 ফুটমান হয়তো বেশি হলেও কম নহব মই দেখাইছো চাওক এই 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 তার তার সমপর্যায়ে থাকা ভূমি দাবি গেছে কেনেকে কব লাগিব হয়তো না জানিম কিমান দূৰলৈকে পাৰো মই দেখুৱাম প্ৰায় 10-15 ফুট দাবি গৈছে মূল ৰাস্তা ইয়াত দাবি গৈছে সম্পূৰ্ণ ৰাস্তা বন্ধ দেখিছে পাহাড়ৰ কাষে কাষে কেনেকে কিমান বৃহৎ ফাট আহে কিমান বৃহৎ ফাট মানে পৰৱৰ্তী সময়ত যদি বৰষুণ কেনেবাকৈ আহে তেতিয়া এই সম্পূৰ্ণ ভাগ তললৈ খহি পৰিব আৰু ক'ত পৰিব সেয়া হ'ল আমাৰ লাংপি জলবিদ্যুৎ প্ৰকল্পত গৈ পৰিব পাহাৰৰ কাষৰে বাঢ়ি গৈছে ইয়াৰ খোপনি যদি এখোপ আপোনাৰ ভৰিৰ পৰা পিছলি যায় তেতিয়া হয়তো আপুনি কিমান তললৈ বাগৰি পৰিব সেইটো অনুমান কৰি চাওক যিসকল বন্ধুৱে মোৰ এই ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট কৰিব লগতে যিসকলে প্ৰথমবাৰলৈ মোৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মানে এটা উপপথ যিহেতুকে মেইন ৰাস্তাটো যিটো ৰাস্তাই মানে বিষ্ণু মন্দিৰ ইয়াত আগত থকা বিষ্ণু মন্দিৰলৈ যায় সেই ৰাস্তাটো যিহেতুকে প্ৰায় 20 ফুটমান নামি গ'ল সেয়েহে এই পাহাৰটোৰ ওপৰত উপপথ মানুহে নিজেই বনাই লৈছে যাতে সেই জেগাকণ পাৰ হৈ আহি অন্য এটা জেগাত ওলাবহি পাৰে আৰু
সেই পথটোৱে আহি মই ইয়াত পাইছোঁহি। আপোনালোকে চাওক কিমান তললৈ, মানে কিমান তললৈ খহি গৈছে। ইয়াৰ পৰা তললৈ যাবলৈ মোৰ কলিজা নাই, যথেষ্ট ভয় লাগে। যিহেতুকে মই মূল যিখিনি পথ, মূল পথৰ পৰা প্ৰায় 20-30 ফুট বুলি কৈছে, মই আনুমানিকহে কৈছোঁ। তললৈ ইতিমধ্যে নামি আহিলোঁ যদিও ৰাস্তাৰ ইয়াৰ অৱস্থা, মাটিবোৰ বহি গৈছে, ৰাস্তা দাবি গৈছে। ইয়াৰ পৰা আৰু আগলৈ যাব পৰাকৈ মোৰ মনত সাহ নাই, সেয়েহে মই আকৌ ওপৰলৈ উঠি যাবলৈ যত্ন কৰিছোঁ। ওপৰলৈ উঠি যামগৈ, মনত এটা সাংঘাতিক ভয় লৈ ঘৰলৈ বুলি ওলাইছোঁ। কিন্তু মানে হয়তো এনেকুৱা মনত ভাৱ আহিছে, নহ'লে ভাল আছে, নেদেখা হাতে ভাল আছে, দেখি এতিয়া খুব ভয় হৈছে। গতিকে ইয়াৰ পৰা আমাৰ চৰকাৰ জিলা প্ৰশাসনক অনুৰোধ কৰিম, যাতে এই ড্ৰেইনটোৰ পৰা হ'ব লগা ক্ষতি নহওঁতে অন্তত বিকল্প কিবা এটা ব্যৱস্থা কৰি যাত্ৰীসকলে ৰাইজক এই আগন্তুক আসন্ন বিপদৰ পৰা যাতে ৰক্ষা কৰে, ইয়াকে অনুৰোধ কৰিছোঁ। যিসকলে মোৰ চেনেলটো চাই আছে, ভিডিঅ'টো চাই ভাল পায়, লাইক কমেণ্ট কৰিব, আৰু প্ৰথমবাৰ চোৱা দৰ্শকসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ'ক লগ পোৱা বুলি আজিলৈ। বাই বাই।